প্ৰকল্প উদ্বোধন মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মুকলি কৰিছে এই প্ৰকল্প আমি আগবঢ়াইছো পোনপটীয়া সম্প্ৰচাৰ দেশৰ ভিতৰতে প্ৰথমটো সেউজ সচিবালয় হিচাপে পৰিগণিত হ'ব অসম সচিবালয় অৰ্থাৎ আমাৰ জনতা ভৱন জনতা ভৱন তথা মন্ত্ৰীসকলৰ আবাহন চৌহদত ৰুফটপ ছলাৰ প্ৰজেক্ট সংস্থাপন কৰি সেউজ শক্তি আহৰণৰ এক অনন্য উদাহৰণ দেখুৱাৰ সিদ্ধান্ত কাৰ্যকৰী কৰিবলৈ দায়িত্ব দিয়া হ'ল আছাম পাৱাৰ ডিষ্ট্ৰিবিউচন কোম্পানী লিমিটেড অৰ্থাৎ এ পি ডি চি এলক মাত্ৰ পঁয়সত্তৰ দিনৰ অভিলেখ সময়সীমাৰ ভিতৰত সফলতাৰে এই প্ৰকল্প কাৰ্যকৰীকৰণৰ দায়িত্ব পালন কৰিছে এ পি ডি চি এলে মুঠ বাৰ দশমিক পাঁচ সাত কোটি টকাৰ সম্ভাব্য ব্যয়ৰে জনতা ভৱনৰ বিভিন্ন স্থানত চাৰি হাজাৰ পাঁচশ অষ্টাশীখন চলাৰ পেনেল সংস্থাপনৰ কাম আৰম্ভ কৰা হল যুদ্ধকালীন গতিত জনতা ভৱনৰ চৌহদ আৰু মন্ত্ৰীসকলৰ আৱাসনৰ বিভিন্ন ব্লক আৰু চেড' ফ্ৰী গ্ৰাউণ্ড এলেকাসমূহত সংস্থাপিত কৰা হল এই ছলাৰ পেনেলসমূহ জনতা ভৱন চৌহদৰ খালী ঠাইসমূহৰ সদ ব্যৱহাৰ কৰি এই প্ৰকল্পৰ জৰিয়তে বেছিতকৈ বেছি সৌৰ শক্তি আহৰণৰ ব্যৱস্থা কৰা হৈছে মুঠ দুই দশমিক পাঁচ মেগাৱট উৎপাদন ক্ষমতাৰ এই প্ৰকল্পৰ পৰা প্ৰতিমাহত তিনি লাখতকৈ অধিক ইউনিট বিদ্যুৎ শক্তি আহৰণ কৰা হ'ব উল্লেখযোগ্য যে জনতা ভৱন চৌহদত প্ৰতিমাহে প্ৰায় তিনি লাখ ইউনিট বিদ্যুতৰ ব্যৱহাৰ হয় অৰ্থাৎ এই প্ৰকল্পৰ সফল প্ৰয়োগেৰে ৰাজ্যিক সচিবালয় আৰু মন্ত্ৰীসকলৰ আৱাসনৰ চাহিদা সম্পূৰ্ণৰূপে পূৰণ কৰাৰ লগতে কাৰ্বনমুক্ত শক্তি আহৰণৰ লক্ষ্যতো উপনীত হোৱাটো নিশ্চিত কৰিছে এই প্ৰকল্পই এই প্ৰকল্পৰ জৰিয়তে বছৰি তিনি হাজাৰ ষাঠি মেট্ৰিক টন আৰু অনাগত পঁচিছ বছৰলৈ মুঠ ছয়সত্তৰ হাজাৰ পাঁচশ মেট্ৰিক টন কাৰ্বন নিৰ্গমন ৰোধ কৰিবলৈ সক্ষম হ'ম আমি উচ্চ আৰু উন্নত প্ৰযুক্তিৰ প্ৰয়োগেৰে বিশ্বমানৰ আন্তঃগাঁথনিৰে গঢ়ি তোলা এই সৌৰশক্তি প্ৰকল্প দেশৰ শক্তি আহৰণৰ ইতিহাসতে হৈ ৰব আন এক মাইলৰ খুঁটি এই প্ৰকল্পৰ সফল সংস্থাপনেৰে মুখ্যমন্ত্ৰী তথা অসম চৰকাৰে অসম সচিবালয়ৰ পৰাই আৰম্ভ কৰিলে আন এক সেউজ বিপ্লৱ জলবায়ু প্ৰদূষণ ৰোধ কৰাৰ দিশত চৰকাৰৰ দৃঢ় সংকল্প আৰু উৎসৰ্গিত কৰ্মপন্থাৰ অন্যতম উদাহৰণ হৈ ৰব এই সৌৰশক্তি প্ৰকল্প নবীকৰণযুক্ত শক্তি আহৰণৰ দিশে অগ্ৰসৰ হওক প্ৰতিটো সংস্থান কৰ্তৃপক্ষ এয়া বৰ্তমান সময়ৰ আহান প্ৰকৃতিৰ ভাৰসাম্য ৰক্ষাৰ দায়িত্ব পালন আৰু বহনক্ষম উন্নয়নৰ প্ৰতিশ্ৰুতি পূৰণ কৰি মুখ্যমন্ত্ৰীৰ নেতৃত্বত এই প্ৰকল্পৰ জৰিয়তে আমি আৰু এখোজ আগবঢ়ালো নতুন দিগন্তৰ দিশে সঠিক সময়ত সঠিক সিদ্ধান্তৰে সেউজীয়া পৃথিৱীৰ সুন্দৰ দুৱাৰ মুকলি কৰা এই প্ৰকল্প হওক নতুন সূৰ্যৰ দিশে আগুৱাই যোৱাৰ আন এক সংকল্প যাত্ৰাৰ সুন্দৰ পাতনি এতিয়া মই অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক এই সৌৰ প্ৰকল্পটি ডিজিটেলী শুভ উদ্বোধন কৰিবলৈ বিনম্ৰতাৰে অনুৰোধ জনাইছো হাত চাপৰিয়া আমি মাননীয় মুখ্যমন্ত্ৰী মহোদয়লৈ ধন্যবাদ জ্ঞাপন কৰিছো আৰু এতিয়া মই অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক আজিৰ এই বিশেষ সভাখনে সম্বোধন কৰিবলৈ বিনম্ৰ অনুৰোধ জনাইছো অসম চৰকাৰৰ শক্তি মন্ত্ৰী শ্ৰীমতী নন্দিতা গাৰ্লোচা ডাঙৰীয়ানী অসম চৰকাৰৰ মুখ্য সচিব শ্ৰী ৰবি কোটা ডাঙৰীয়া শক্তি বিভাগৰ প্ৰধান সচিব শ্ৰী কে কে দ্বিবেদী ডাঙৰীয়া আছাম পাৱাৰ ডিষ্ট্ৰিবিউশ্যন কৰ্পৰেশ্যন লিমিটেডৰ মেনেজিং ডিৰেক্টৰ শ্ৰীৰাকেশ কুমাৰ ডাঙৰীয়া শক্তি বিভাগৰ আৰু বিশেষকৈ বিদ্যুৎ বিতৰণ উৎপাদনৰ সৈতে জড়িত উপস্থিত বিষয়া কৰ্মচাৰীসকল আৰু উপস্থিত সুধীবিৃন্দ আজি আমাৰ বাবে এটা অন্যতম ঐতিহাসিক দিন মই ইয়াত উঠি অহাৰ আগতে এটা সৰু টুইট কৰিছোঁ যে আছাম ছেক্ৰেটেৰিয়েট বিকাম দ্য ফাৰ্ষ্ট চিভিল ফাৰ্ষ্ট নেট জিৰ' চিভিল ছেক্ৰেটেৰিয়েট অৰ্থাৎ ভাৰতৰ যিকোনো অগ্ৰণী ৰাজ্যৰ তুলনাত আজি আমাৰ ৰাজ্যৰ সচিবালয়খন সেউজ সচিবালয়লৈ ৰূপান্তৰিত হ'ল সম্পূৰ্ণ নেট জিৰ' সচিবালয়লৈ ৰূপান্তৰিত হ'ল টু পইণ্ট ফাইভ মেগাৱত বা আমাৰ এই সচিবালয় মন্ত্ৰীৰ আৱাস আৰু আমাৰ এই সচিবালয়খন চলিবলৈ আমাক প্ৰতিদিনে আঢ়ৈ মেগাৱত টু টু পইণ্ট ফাইভ মেগাৱত শক্তিৰ প্ৰয়োজন হয় আৰু এই শক্তি আহৰণ কৰিবলৈ আমি প্ৰতি মাহে অসম ৰাজ্যিক বিদ্যুৎ পৰিষদ বা বিদ্যুৎ বিতৰণ নিগমক ত্ৰিছ লাখকৈ টকা ইলেক্ট্ৰিচিটিৰ খৰচ দিওঁ যিহেতু আমি আঢ়ৈ মেগাৱত বিদ্যুৎ আমি তেওঁলোকৰ পৰা সংগ্ৰহ কৰোঁ আজিৰ পৰা আমি প্ৰতি মাহত ত্ৰিছ লাখ টকাকৈ সঞ্চয় কৰিব পাৰিম আৰু এই ত্ৰিছ লাখ টকা ইলেক্ট্ৰিচিটিৰ কনজামশ্যনত আমি যি সঞ্চয় কৰিম ইয়াক আমি দৰিদ্ৰ আৰু আৰ্টজনৰ সেৱাৰ বাবে ব্যৱহাৰ কৰিব পাৰিম এই গোটেই প্ৰকল্পটোত বাৰ কোটি টকা ব্যয় হৈছে আৰু এই বাৰ কোটি টকাৰ যিটো ব্যয় তাক আমি চাৰি বছৰৰ ভিতৰত তাক আমি সম্পূৰ্ণৰূপে ত্ৰিছ লাখ টকাকৈ মাহত যি আমাৰ ছেভিংছ হ'ব তাৰ পৰা আমি সংগ্ৰহ কৰিব পাৰিম অৰ্থাৎ চাৰি বছৰ হোৱাৰ লগে লগে এই প্ৰকল্পটোত আমি খৰচ কৰা সমুদায় ধন আমি উভতাই পাম আৰু এই প্ৰকল্পটোক সামান্য মেইনটেনেন্সৰ জৰিয়তে আমি পঁচিছ বছৰ চলাব পাৰিম অৰ্থাৎ অহা পঁচিছ বছৰ আমি চ'লাৰ পাৱাৰ আজি যি ইনষ্টল কৰিলোঁ তাৰ ওপৰত আমি চলিব পাৰিম প্ৰথম চাৰি বছৰত আমি বাৰ কোটি টকা যি আজি আমি খৰচ কৰিছোঁ তাক উভতাই পাম আৰু পিছৰ একৈছ বছৰ প্রতি মাহত ত্ৰিছ লাখ টকাকৈ আমি ছেভিংছ কৰিম তাতকৈ ডাঙৰ কথা টকাৰ সঞ্চয়ে স্বাভাৱিকভাৱে ৰাজ্যৰ ৰাজহ বা ৰাজ্যৰ কোষাগাৰক শক্তিশালী কৰিব কিন্তু তাতকৈ ডাঙৰ কথা এই আঢ়ৈ মেগাৱত যি ইলেক্ট্ৰিচিটি আমি ব্যৱহাৰ কৰিছিলোঁ সি ফচিল ফুৱেলৰ ওপৰত আমি ব্যৱহাৰ কৰিছিলোঁ জীৱাশ্ম ইন্ধনৰ ওপৰত আমি ব্যৱহাৰ কৰিছিলোঁ যিয়ে কাৰ্বন নিগমন কৰে বা পৰিৱেশলৈ কাৰ্বন এৰি দিয়ে ই জলবায়ুক ক্ষতি কৰে আৰু উৎকট গৰমৰ সৃষ্টি কৰে আজি অতি কম হ'লেও আমি আঢ়ৈ মেগাৱত সেউজ শক্তি পৰিৱেশক আমি দিব পাৰিম আৰু আঢ়ৈ মেগাৱত জীৱাশ্মৰ ওপৰত নিৰ্মাণ কৰা বা উৎপাদন কৰা শক্তিৰ পৰিমাণ আমি হ্ৰাস কৰিব পাৰিম ই অসমবাসীৰ বাবে এটা আনন্দৰ দিন জলবায়ু সংৰক্ষণৰ দিশত ই আমাৰ অতি ক্ষুদ্ৰ হ'লেও এটা সুন্দৰ চিম্বলিক বৰঙণি হিচাপে স্বীকৃতি পাব মই অসম ৰাজ্যিক বিদ্যুৎ পৰিষদ বা বিদ্যুৎ বিতৰণ নিগম আমাৰ প্ৰডাকশ্যন নিগমক বা আটাইকেইটাকে আমাৰ তিনিওটা নিগমকে মই অনুৰোধ কৰিম যে আমাৰ চৰকাৰী বিল্ডিংবিলাক আমি লাহে লাহে যি বিল্ডিং সোনকালে ট্ৰাঞ্চফাৰ হ'বলগীয়া নাই বিশেষকৈ আমাৰ মেডিকেল কলেজখিনি আমি যদি চলাৰ এনাৰ্জি দি কৰিব পাৰোঁ তেতিয়াহ'লে চৰকাৰে যথেষ্ট ৰাজহ সঞ্চয় কৰিব পাৰিব আৰু যিহেতু ই টুৱেণ্টি ফ'ৰ আৱাৰ্ছ ইলেক্ট্ৰিচিটি কনজিউম কৰে গতিকে তাক যদি আমি ছেভিংছ কৰিব পাৰোঁ তেতিয়াহ'লে সি স্বাভাৱিকভাৱে আমাৰ জলবায়ু বা আমাৰ যিটো ক্লাইমেট আমি পৰিৱৰ্তনৰ যিটো প্ৰচেষ্টা তাত আমি অলপ হ'লেও কণ্ট্ৰিবিউট কৰিব পাৰিম মই আশা কৰোঁ যে এ পি ডি চি এলে আমাৰ গোটেইকেইখন মেডিকেল কলেজত কাৰণ সেই বিল্ডিংকেইটা চেঞ্জ হোৱাৰ কোনো কথা নাই সেই বিল্ডিং বিল্ডিঙৰ জেগাতে থাকিব গতিকে এই গোটেইকেইটা মেডিকেল মেডিকেল কলেজত আমি গ্ৰেজুৱেটি তাৰপিছত আমাৰ বিশ্ববিদ্যালয় কেইখনত আমি যদি এটা প্ৰচেষ্টা ল'ব পাৰোঁ আৰু আমাৰ বিশ্ববিদ্যালয় আৰু মেডিকেল কলেজ কেইখনকো যদি আমি চিভিল ছেক্ৰেটেৰিয়েটৰ দৰে নেট জিৰো কৰিব পাৰোঁ ই আমাৰ এটা ডাঙৰ কণ্ট্ৰিবিউচন হিচাপে নিশ্চয় মাইলৰ খুটা হৈ ৰৈ যাব আমাৰ বাবে যোৱা পৰহি দিনাখন মই নামৰূপত আছিলোঁ নামৰূপত আমি পঁচিছ মেগাৱত আমি চ'লাৰ পাৱাৰ প্ৰকল্প এটাৰ আধাৰশিলা স্থাপন কৰিব পাৰিছিলোঁ ৰাজ্যত আমি তিনি হাজাৰ মেগাৱত সৌৰশক্তি দুহেজাৰ ঊনত্ৰিছ চনৰ ভিতৰত আমি উৎপাদন কৰাৰ বাবে এটা ডাঙৰ প্ৰচেষ্টা আমি আৰম্ভ কৰিছোঁ আমাৰ পাৱাৰ প্ৰডাকশ্যন লিমিটেড বা আমাৰ এ পি ডি চি এলে এ পি জি চি এল আৰু অইল আমি এটা গ্ৰীণ পাৱাৰ লিমিটেড আমি যৌথ এটা কৰ্পৰেশ্যন কৰিছোঁ আৰু তেওঁলোকে প্ৰায় সাতশ মেগাৱত চ'লাৰ পাৱাৰ ছশ পঞ্চল্লিছ মেগাৱত চ'লাৰ পাৱাৰ আমাক উৎপাদন কৰাৰ বাবে এটা নিৰ্দিষ্ট পৰিকল্পনাই পল পৰিকল্পনাৰে তেওঁলোক আগবাঢ়িছে মই ক্ষুধিবিন্দক জনাবলৈ পাই ভাল পাইছোঁ যে এ পি জি চি এলে আমাৰ ই এটা নতুনকৈ আমাৰ সংযোজন হ'ল পাৱাৰ ছেক্টৰত এটা বা আমাৰ পি এছ চি যি যোৱা তিনিটা বছৰ নিৰন্তৰ প্ৰফিট কৰিব পাৰিছে আৰু তাৰ ফলত এইবাৰ তেওঁলোকে চৰকাৰক ডিভিডেণ্ড দিবৰ বাবেও সিদ্ধান্ত লৈছে অৰ্থাৎ আজি আমাৰ যি সময়ত ৰাজহুৱা কোম্পেনীসমূহ মৃতপাই হোৱাৰ এটা পৰিৱেশ হৈছিল সেই সময়ছোৱাত এ পি জি চি এলৰ যিটো টাৰ্ণ এৰাউণ্ড ই আমাৰ বাবে এটা অত্যন্ত আনন্দৰ কথা আৰু এইবাৰ তেওঁলোকে ষাঠি কোটি টকা প্ৰফিট কৰিব পাৰিছে আৰু তেওঁলোকে বৰ্তমান অইল ইণ্ডিয়া লিমিটেডৰ লগত লগ লাগি সাতশ মেগাৱত ছ'লাৰ পাৱাৰ উৎপাদনৰ বাবে তেওঁলোকে কাম আৰম্ভ কৰিছে আনকি ত্ৰিপুৰালৈকেও গৈ তেওঁলোকে দুশ পঞ্চাছ মেগাৱত বেটাৰী এনাৰ্জী ষ্ট'ৰেজ অৰ্থাৎ চলাৰ পাৱাৰ আমি দিনত পাওঁ কিন্তু আজিকালি টেকন'লজি আছে যে দিনত উৎপাদন কৰা চ'লাৰ পাৱাৰ ৰাতিলৈকেও সংৰক্ষণ কৰিব পাৰি তেনেকুৱা বেটাৰী ষ্ট'ৰেজ ইউনিটতো তেওঁলোকে কাম আৰম্ভ কৰিছে ইতিমধ্যে আমি ভাৰত চৰকাৰ আৰু এছিয়ান ডেভেলপমেণ্ট বেংকৰ লগত একেলগে কাম কৰিছোঁ কাৰ্বি আলং জিলাত আমি অহা দুমাহ তিনিমাহৰ ভিতৰতে এহেজাৰ মেগাৱত আমি সৌৰশক্তি উৎপাদনৰ বাবে এটা নতুন প্ৰকল্পত আমি আমি আৰম্ভ কৰিম ইয়াৰ লগে লগে দেশৰ দুটা অন্যতম প্ৰতিষ্ঠান নেইভালি লিগলাইট কৰ্পৰেশ্যন